এয়া আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো মৰমী কাশ্যপে আৰু মোৰ সৈতে আছে অৰুণিমা গোস্বামী। এতিয়া প্ৰধান বাতৰিসমূহ হ'ল, দেশৰ প্ৰতিগৰাকী লোকক প্ৰতিষেধকৰ সুৰক্ষা প্ৰদান কৰাৰ প্ৰচেষ্টা অব্যাহত আছে বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আকাশবাণীৰ মন কী বাতত প্ৰকাশ। 15 আগষ্টত পালন কৰিবলগীয়া দেশৰ 75 সংখ্যক স্বাধীনতা দিৱসত সকলো ভাৰতীয়ৰ মূল মন্ত্ৰ ভাৰত প্ৰথম হোৱা উচিত বুলি প্ৰধানমন্ত্ৰীৰ মন্তব্য। ৰাজ্যত কোভিডত আক্ৰান্ত হৈ স্বামীক হেৰুওৱা মহিলাসকলক 2.5 লাখ টকাকৈ এককালীন সাহায্য হিচাপে প্ৰদান কৰা হ'ব বুলি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰকাশ। কোভিড সংক্ৰান্তীয় সংশোধিত নিৰ্দেশনা অনুসৰি কাইলৈৰ পৰা কামৰূপ মহানগৰ জিলাত সান্ধ্য আইনৰ সময় বিয়লি 5 বজালৈ বৃদ্ধি, 4 বজালৈকে দোকান পোহৰ খোলা ৰখাৰ অনুমতি প্ৰদান। আৰু ৰাজ্যিক বিজেপিৰ নৱনিযুক্ত সভাপতি ভৱেশ কলিতাৰ পৰহিলৈ কাৰ্যভাৰ গ্ৰহণৰ সম্ভাৱনা। চৰকাৰী টীকাকৰণ কেন্দ্ৰসমূহত 18 বছৰ ঊৰ্ধৰ সকলো লোকৰ বাবে বিনামূলীয়াকৈ কোভিড-19 প্ৰতিষেধক প্ৰদান অভিযান আৰম্ভ হোৱাৰ পৰিপ্ৰেক্ষিতত আমি শ্ৰোতাসকলক প্ৰতিষেধক গ্ৰহণ কৰিবলৈ আহ্বান জনাইছো। শ্ৰোতাসকলক সকলো নীতি নিয়ম পালন কৰাৰ লগতে সাৱধানতাসমূহ মানি চলিবলৈ আমি অনুৰোধ জনাইছো। মাস্ক পৰিধান কৰক, 2 গজ দূৰত্ব বৰ্তাই ৰাখক, হাত আৰু মুখৰ পৰিষ্কাৰ পৰিচ্ছন্নতাত গুৰুত্ব দিয়ক আৰু প্ৰতিষেধক গ্ৰহণ কৰক। কোভিড সংক্ৰান্তীয় যিকোনো তথ্য আৰু পৰামৰ্শৰ বাবে আপোনালোকে ৰাষ্ট্ৰীয় হেল্পলাইন নম্বৰ 0112397840 অথবা 1075 আৰু ৰাজ্যিক হেল্পলাইন নম্বৰ 104 ফোন কৰিব পাৰিব। দেশৰ প্ৰতিগৰাকী লোকক প্ৰতিষেধকৰ সুৰক্ষা প্ৰদান কৰাৰ প্ৰচেষ্টা অব্যাহত আছে আৰু বিভিন্ন ঠাইত প্ৰতিষেধকক লৈ দেখা দিয়া সংকোচৰ অৱসান ঘটোৱাৰ বাবে ভালেমান সংগঠন আৰু নাগৰিক সমাজৰ সদস্যই কাম কৰি আছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি আকাশবাণীৰ মন কী বাত অনুষ্ঠানত এই কথা প্ৰকাশ কৰি কয় যে ভাৰতে এদিনতে 86 লাখৰো অধিক লোকক বিনামূলীয়াকৈ কোভিড প্ৰতিষেধক প্ৰদান কৰি সৰ্বত্ৰ চৰ্চাৰ বিষয় হৈ পৰিছে। প্ৰধানমন্ত্ৰীয়ে কয় যে মহামাৰীৰ সময়ছোৱাত দেশৰ গ্ৰাম্যাঞ্চল আৰু বনাঞ্চলৰ আশে পাশে বাস কৰা একাংশ লোকে নিজাববীয়াকৈ কোৱাৰেণ্টাইন কেন্দ্ৰ স্থাপন আৰু স্থানীয় আৱশ্যকতা অনুযায়ী কোভিডৰ নীতি নিয়ম প্ৰস্তুত কৰি যিদৰে নিজৰ বুদ্ধিমত্তাৰ পৰিচয় দিছে সেয়া বিশ্বৰ বাবে এদিন অধ্যয়নৰ বিষয় হৈ পৰিব। তেওঁ কয় যে প্ৰতিষেধক প্ৰদান অভিযানৰ ক্ষেত্ৰতো একেধৰণৰ নিষ্ঠা প্ৰদৰ্শন কৰা উচিত। গাঁৱৰ প্ৰতিগৰাকী লোকক প্ৰতিষেধক প্ৰদান কৰাটো প্ৰতিখন গাঁৱৰে লক্ষ্য হোৱা উচিত বুলি প্ৰধানমন্ত্ৰীয়ে কয়। তেওঁ কয় যে বেংকৰ কৰ্মচাৰী, শিক্ষক শিক্ষয়িত্ৰী, ক্ষুদ্ৰ ব্যৱসায়ী, পদপথৰ ব্যৱসায়ী, সুৰক্ষাকৰ্মী অথবা ডাককৰ্মী সকলোৱে এই মহামাৰী বিৰোধী যুঁজত নিজৰ নিজৰ ভূমিকা পালন কৰিছে। প্ৰধানমন্ত্ৰীগৰাকীয়ে কোভিড-19ত আক্ৰান্ত হৈ অলপতে প্ৰাণ হেৰুওৱা কিংবদন্তী এথলীট মিলখা সিঙৰ কথা উল্লেখ কৰি কয় যে এইবাৰৰ টকিঅ' অলিম্পিকত অংশগ্ৰহণ কৰিবলগীয়া ভাৰতীয় খেলুৱৈসকলৰ মনোবল বৃদ্ধি কৰিবলৈ মিলখা সিঙক অনুৰোধ জনাইছিল যদিও সেয়া সম্ভৱ হৈ নুঠিল। তেওঁ ছ'চিয়েল মিডিয়াযোগে চেয়াৰ ফৰ ইণ্ডিয়া লিখি খেলুৱৈসকলক শুভেচ্ছা জনাবলৈ জনসাধাৰণৰ প্ৰতি আহ্বান জনায়। শ্ৰীমোদীয়ে আজি মন কী বাতত জল সংৰক্ষণ, ঔষধি গুণসম্পন্ন উদ্ভিদ ৰোপণ আদি ক্ষেত্ৰত দৃষ্টান্তমূলক কাম কৰা কেইবাজনো ব্যক্তিৰ কথা উল্লেখ কৰে। অহা 15 আগষ্টত পালন কৰিবলগীয়া দেশৰ 75 সংখ্যক স্বাধীনতা দিৱসত সকলো ভাৰতীয়ৰ মূল মন্ত্ৰ ভাৰত প্ৰথম হোৱা উচিত বুলি তেওঁ মন্তব্য কৰে। স্বাধীনতা দিৱস উপলক্ষে আৰম্ভ কৰা অমৃত মহোৎসৱৰ কথা উল্লেখ কৰি প্ৰধানমন্ত্ৰীগৰাকীয়ে স্বাধীনতা যুঁজাৰুসকলক স্মৰণ কৰি ইতিহাসক পুনৰুজ্জীৱিত কৰাৰ প্ৰয়োজনীয়তাত গুৰুত্ব আৰোপ কৰে। অসম চৰকাৰে ৰাজ্যখনত কোভিডত আক্ৰান্ত হৈ স্বামীক হেৰুওৱা মহিলাসকলক 2.5 লাখ টকাকৈ এককালীন সাহায্য হিচাপে প্ৰদান কৰিব। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই টুইটাৰযোগে এই বিষয়ে প্ৰকাশ কৰিছে। তেওঁ কয় যে এই মহামাৰীৰ ফলত বহু লোকে অকালতে প্ৰাণ হেৰুওৱাৰ বাবে ভালেমান পৰিয়াল ভয়াৱহ পৰিস্থিতিৰ সন্মুখীন হৈছে। অকালতে জীৱন হেৰুওৱা এনে লোকৰ পৰিয়ালক কিছু আৰ্থিক সকাহ দিয়াৰ বাবে বিধৱা মহিলাসকলৰ বাবে এই আঁচনি প্ৰণয়ন কৰা হ'ব। এই আঁচনিৰ হিতাধিকাৰী অসমৰ বাসিন্দা হ'ব লাগিব। ৰাজ্যিক পৰ্যায়ৰ কোভিড সম্পৰ্কীয় নিৰীক্ষণ বোৰ্ডে কোভিডত মৃত্যু ঘটা বুলি প্ৰত্যায়িত কৰা লোকৰ পত্নীয়েহে এই সুবিধা লাভ কৰিব। এই সুবিধা লাভ কৰিবলৈ মহিলাগৰাকীৰ নিম্ন আয় গোটৰ অৰ্থাৎ বছৰি উপাৰ্জন 5 লাখ টকাতকৈ কম হ'ব লাগিব। অৰুণোদয় আঁচনিৰ দ্বাৰা সামৰি লোৱা হিতাধিকাৰীসকলেও এই সুবিধা লাভ কৰিব। চৰকাৰী কৰ্মচাৰীৰ বিধৱা পত্নীয়ে এই সুবিধা লাভ কৰিব নোৱাৰিব। তেওঁলোকে পূৰ্বৰ নীতি অনুসৰি সাধাৰণ পেঞ্চনহে লাভ কৰিব। এই আঁচনি কাৰ্যকৰী কৰাৰ বাবে জিলা উপায়ুক্তসকলে ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযান অসমৰ তথ্যৰ সহায়ত হিতাধিকাৰীৰ তালিকা প্ৰস্তুত কৰিব। যোগ্য হিতাধিকাৰীয়ে নিজৰ একাউণ্টত ধন লাভ কৰিব।
Rajya Sarkarer Mukhya Sachib Jishnu Boruai aji Barpetat uposthit hoy jilakhonor hehotia covid poristhitir buj luar logote prokhashone ei khetrot rupayon kora byabosthalir buj loy jila upayuktor karyalayot onusthito ekhon porjalochona sabhat Mukhya Sachib jone jilakhonot samaj kalyan bibhagor asoni rupayonor agrogoti aru sambhabbo ban poristhitir babe grohon kora podokkhepor buj loy Rapid antigen tester har briddhi logote ei porikhar 20 hotangkho nomuna RT-PCR porikha korar nirdesh diyar logote Sri Boruai covidor sambhabbo tritiyoto dhor babe jila prokhashon aru swasthya bibhagok hotorko hoi thakibole ahban janay teo logote bishesh swasthyajonito somossya obihone sarkari kormochariye covidor protikhetok grohon nokora bishoyto sarkare gurutto sahokare loise buli protikhetok grohon nokora onganbari aru aha kormir paritoshik bondho rakhibole nirdesh diye সভা জিলা উপায়ুক্তৰ লগতে বিভিন্ন বিভাগৰ মুৰব্বী বিষয়াসকল উপস্থিত থাকে আজি গুৱাহাটীৰ দীঘলীপুখুৰীত বহু সংখ্যক মাছৰ মৃত্যু হোৱা পৰিলক্ষিত হয় পুখুৰীৰ পানীত অস্বাভাৱিকভাৱে উপঙি থকা মাছৰ খবৰ পোৱাৰ লগে লগে ৰাজ্যৰ মীন বিভাগৰ মন্ত্রী পৰিমল শুক্লবৈদ্য বিভাগীয় কৰ্তৃপক্ষক দীঘলীপুখুৰী পৰিদৰ্শন কৰি এই ঘটনাৰ কাৰণ সন্দৰ্ভত তদন্ত কৰিবলৈ নিৰ্দেশ দিয়ে বিভাগীয় বিষয়াসকলে মৃত মাছ আৰু পুখুৰীৰ পানীৰ নমুনা পৰীক্ষা কৰি পানীত হঠাতে অক্সিজেনৰ পৰিমাণ কমি যোৱাৰ লগতে মাত্ৰাধিক জৈৱিক পদাৰ্থৰ বাবে মাছসমূহৰ মৃত্যু হোৱা বুলি প্ৰকাশ কৰিছে কোনো বিষমিহলোৱাৰ বাবে নহয় বৰঞ্চ পৰিবেশৰ অবক্ষয়ৰ ফলতহে এই ঘটনা সংঘটিত হৈছে বুলি বিশেষজ্ঞসকলে জানিবলৈ দিছে তৎকালীনভাৱে পানীৰ পাম্প আৰু নৌকাৰ সহায়ত পানীত অক্সিজেনৰ পৰিমাণ বৃদ্ধি কৰিবৰ বাবে প্ৰচেষ্টা অব্যাহত আছে আজি ধুবুৰী জিলাৰ উপায়ুক্তই জিলাখনৰ দক্ষিণ হালমৰা অংশত অৱস্থিত ধুবুৰী জিলাৰ দক্ষিণ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ অধীনত জলজীৱন অভিযানৰ আঁচনিসমূহ পৰিদৰ্শন কৰে তেওঁ বিভাগীয় বিষয়াসকলক প্ৰকল্পৰ কাম ত্বৰান্বিত কৰিবলৈ নিৰ্দেশ দিয়ে ৰাজ্যখনত কোভিডৰ প্ৰাদুৰ্ভাৱ অব্যাহত থকাৰ পৰিপ্ৰেক্ষিতত এই ৰোগৰ পৰা হাত সৰাৰ বাবে সকলো ধৰণৰ নীতি নিৰ্দেশনা মানি চলাৰ ওপৰত ৰাজ্যৰ বিশিষ্ট ব্যক্তিসকলে গুৰুত্ব আৰোপ কৰি আহিছে আকাশবাণী গুৱাহাটীৰ আঞ্চলিক বাতৰি মাধ্যমেৰে কেইবাগৰাকী লেখক সংগীত শিল্পী আৰু অভিনয় শিল্পীয়ে কোভিড 19ৰ পৰা হাত সাৰি থকাৰ বাবে চৰকাৰী নীতি নিৰ্দেশনা মানি সাৱধানতা অৱলম্বন কৰিবলৈ আহ্বান জনাই আহিছে এই সন্দৰ্ভত অভিনেতা বিজিৎ দেৱচৌধুৰীয়ে এইদৰে কয় এই কোভিড 19ে আমাৰ নিজ ৰাজ্যৰ লগতে গোটেই পৃথিৱীখনতে ত্ৰাসৰ সৃষ্টি কৰিছে আৰু ইয়াৰ পৰা পৰিত্ৰাণ পাবলৈ আপোনালোকে অকণমান কেইটামান কথা মনত ৰাখিলে আমি এই কোভিড যুঁজত জয়ী হ'ব পাৰিম ধৰক ঘৰৰ পৰা বাহিৰ হোৱাৰ লগে লগে আপোনালোকে মাস্ক পৰিধান কৰক আৰু সঘনাই হাত দুখন চাবোন পানীৰে ধুই থাকক আৰু যদি কেতিয়াবা হাত ধুবলৈ অসুবিধা হয় তেতিয়াহ'লে আপোনালোকে চেনিটাইজাৰ ব্যৱহাৰ কৰক আৰু লগতে সামাজিক যিটো দূৰত্ব সেই দূৰত্বটো কমচে কম 6 ফুট দূৰত্ব এটা বজাই ৰাখক আৰু সবাতোকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল আমাৰ যিটো চিটাকৰণ ব্যৱস্থা চলি আছে 18 বছৰৰ ওপৰৰ সকলো ৰাইজে যাতে এই ভেকচিন বা চিটাটো গ্ৰহণ কৰে আৰু এইখিনি সাৱধানতা অৱলম্বন কৰিলে আমি কোভিড যুঁজত জয় হোৱাটো নিশ্চিত আপোনালোকে বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা শ্ৰোতাসকলে এই বাতৰি আমাৰ ইউটিউব চেনেল AIR নিউজ গুৱাহাটী অথবা নিউজ অন AIR এপ যোগেও শুনিব পাৰিব পৰৱৰ্তী বাতৰি শুনক অৰুণিমা গোস্বামীৰ পৰা ৰাজ্যত কাইলৈৰ পৰা কোভিড সম্পৰ্কীয় নতুন নীতি নিৰ্দেশনা বলবৎ হ'ব এই সংশোধিত নিৰ্দেশনা অনুসৰি ৰাজ্যখনৰ বিশ্বনাথ মৰিগাঁও গোৱালপাৰা আৰু গোলাঘাট জিলাৰ বোকাখাট মহকুমা কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছে কাইলৈৰ পৰা পৰৱৰ্তী এসপ্তাহৰ বাবে ৰাজ্যৰ কোভিড সংক্ৰমিত স্থানসমূহত সম্পূৰ্ণ কণ্টেইনমেণ্ট জ'নৰ ব্যৱস্থা কৰা হৈছে জিলাকেইখনৰ লগতে ৰাজ্যৰ মুঠ 247টা অঞ্চলত কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে সম্পূৰ্ণ কণ্টেইনমেণ্ট জ'নৰ অন্তৰ্গত অঞ্চলতো প্ৰতিষেধক প্ৰদান কাৰ্যসূচী চলি থাকিব এই নিৰ্দেশনা অনুসৰি দৈনিক 10জনতকৈ কম কৰোণা সংক্ৰমিত লোক ধৰা পৰা 4,581টা অঞ্চল চিনাক্ত কৰি চোকা দৃষ্টি ৰখা হৈছে অঞ্চলসমূহত অধিক সংক্ৰমণ ঘটাৰ তথ্য পোৱা মাত্ৰকে কণ্টেইনমেণ্ট জ'ন ঘোষণাৰ কৰ্তৃত্ব জিলা উপায়ুক্তসকলক প্ৰদান কৰা হৈছে ইপিনে কামৰূপ মহানগৰ জিলাৰ শেহতীয়া পৰিস্থিতি পুনৰ পৰ্যালোচনা কৰাৰ পাছত সান্ধ্য আইনৰ সময় 5 বজাৰ পৰা বলবৎকৰণৰ সিদ্ধান্ত লোৱা হৈছে মহানগৰীৰ দোকান পোহাৰসমূহ কাইলৈৰ পৰা বিয়লি 4 বজালৈ খোলা ৰখাৰ অনুমতি দিয়া হৈছে আনহাতে 28খন জিলাত দিনৰ 1 বজাৰ পৰা সান্ধ্য আইন জাৰি কৰা হৈছে আন্তঃজিলা যাতায়াতো পূৰ্বৰ দৰে বন্ধ থাকিব ইপিনে স্বাস্থ্যমন্ত্ৰীয়ে পূৰ্বে কৰা ঘোষণা অনুসৰি কোভিড প্ৰতিষেধকৰ 2টা পালি গ্ৰহণ কৰা লোকসকলে এতিয়াৰে পৰা বিমানবন্দৰ আৰু ষ্টেচনসমূহত কোভিড পৰীক্ষা কৰোৱাব নালাগে অৱশ্যে তেওঁলোকে 2টা পালি গ্ৰহণ কৰা বুলি প্ৰমাণ পত্ৰ দেখুৱাব লাগিব ইপিনে এপালি প্ৰতিষেধক লোৱা ৰাজ্যিক কৰ্মচাৰীসকলক নিয়মীয়াকৈ কাৰ্যালয়লৈ আহিবলৈ কোৱা হৈছে গৰ্ভৱতী মহিলা 5 বছৰৰ তলৰ শিশু থকা মহিলা আৰু দিব্যাংগসকলক এই নিৰ্দেশনাৰ পৰা ৰেহাই দিয়া হৈছে স্বাস্থ্য বিভাগৰ লোক আশাকৰ্মী অংগনবাদী কৰ্মীকে ধৰি কোভিডৰ বিৰুদ্ধে আগশাৰীৰ পৰা যুঁজ দিয়া লোকসকলক প্ৰতিষেধক গ্ৰহণ কৰিবলৈ নিৰ্দেশ দিয়া হৈছে
তৎকালে প্ৰতিষেধক গ্ৰহণ নকৰিলে এনে কৰ্মচাৰীৰ দৰমহা মুকলি কৰি দিয়া নহ'ব বুলিও চৰকাৰে ঘোষণা কৰিছে। ইপিনে বিশ্বনাথ মৰিগাঁও আৰু গোৱালপাৰা জিলাত কাইলৈৰ পৰা কণ্টেইনমেণ্ট জ'নৰ সকলো নীতি নিৰ্দেশনা কাৰ্যকৰী কৰাৰ বাবে জিলা প্ৰশাসন সাজু হৈ উঠিছে। আজি সংশ্লিষ্ট জিলা উপায়ুক্তসকলে সকলো দিশ পৰ্যালোচনা কৰি এই সন্দৰ্ভত বিহিত ব্যৱস্থা গ্ৰহণ কৰাটো নিশ্চিত কৰে বুলি আমাৰ সংবাদদাতাসকলে জনাইছে। ৰাজ্যিক বিজেপিৰ নৱনিযুক্ত সভাপতি ভৱেশ কলিতাই পৰহিলৈ অৰ্থাৎ 29 জুনত কাৰ্যভাৰ গ্ৰহণ কৰাৰ সম্ভাৱনা আছে। পৰহিলৈ শ্ৰীকলিতাই গুৱাহাটীৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত আয়োজিত এটা অনুষ্ঠানত বৰ্তমানৰ সভাপতি তথা কেবিনেট মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ পৰা দায়িত্বভাৰ গ্ৰহণ কৰিব। ৰঙিয়া সমষ্টিৰ বিধায়ক শ্ৰীকলিতাই কালি কেন্দ্ৰীয় নেতৃত্বৰ ৰাজ্যিক বিজেপিৰ সভাপতি হিচাপে নিযুক্তি দিয়াৰ পাছত আজি সাংবাদিকৰ আগত এই বিষয়ে প্ৰকাশ কৰে। বিধায়কগৰাকীয়ে এই দায়িত্ব অৰ্পণ কৰাৰ বাবে দলটোক কৃতজ্ঞতা জ্ঞাপন কৰিছে। তেওঁ কয় যে বৰ্তমানৰ সভাপতি ৰঞ্জিত কুমাৰ দাসৰ নেতৃত্বত দলটোৱে শক্তিশালী ৰূপত কাম কাজ চলাই গৈছে আৰু অনাগত সময়ত তেওঁ এই ধাৰা অব্যাহত ৰখাৰ বাবে চেষ্টা চলাব। নৱনিযুক্ত সভাপতিগৰাকীয়ে আজি ৰাজ্যিক বিজেপিৰ কাৰ্যালয়লৈ গৈ ৰঞ্জিত কুমাৰ দাসৰ লগতে দলৰ শীৰ্ষ নেতাসকলক সাক্ষাৎ কৰে আৰু তেওঁলোকে নৱনিযুক্ত সভাপতিক শুভেচ্ছা জ্ঞাপন কৰে। এই সাক্ষাতৰ সময়ত বিধানসভাৰ উপাধ্যক্ষ ডাঃ নোমল মমিনো উপস্থিত আছিল। ইপিনে শ্ৰীকলিতাই আজি ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ উত্তৰ পূবৰ ক্ষেত্ৰীয় প্ৰচাৰক উল্লাস কুলকাৰ্ণিক সৌজন্যমূলক সাক্ষাৎ কৰে। সাক্ষাৎকালত তেওঁ আৰ এছ এছৰ নেতাগৰাকীৰ সৈতে দলৰ সাংগঠনিক দিশৰ কাম কাজ সম্পৰ্কে আলোচনা কৰে। কানাডাত অনুষ্ঠিত চতুৰ্থ অটোৱা ভাৰতীয় চলচ্চিত্ৰ মহোৎসৱত কৃপাল কলিতা পৰিচালিত অসমীয়া চলচ্চিত্ৰ ব্ৰিজৰ অভিনেত্ৰী হিৱাৰাণী কলিতাই শ্ৰেষ্ঠ অভিনেত্ৰীৰ সন্মান লাভ কৰিবলৈ সক্ষম হৈছে। কৃষ্টি পথাৰৰ বেনাৰত নিৰ্মিত ৰমা কুমাৰ দাস আৰু সবিতা দেৱী প্ৰযোজিত ছবি ব্ৰিজে ইতিমধ্যে 28খনতকৈ অধিক আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত প্ৰদৰ্শনৰ বাবে আমন্ত্ৰণ লাভ কৰিছে। এই চলচ্চিত্ৰখনে গোল্ডেন জুৰি আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত সামাজিক বিষয়ৰ শ্ৰেষ্ঠ চলচ্চিত্ৰ, ষোড়শত ত্ৰিশূৰ আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত শ্ৰেষ্ঠ চলচ্চিত্ৰৰ সন্মানো লাভ কৰিছে। সশস্ত্ৰ সীমাবল চমুকৈ এছ এছ বিৰ 24 বেটেলিয়নৰ ৰঙীয়া শিবিৰৰ তৰফৰ পৰা আজি ভাৰত ভূটান সীমান্তৰ কাউলিত প্ৰাক নিযুক্তিৰ প্ৰশিক্ষণ কাৰ্যসূচী উদ্বোধন কৰা হয়। অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে বন্তি প্ৰজ্বলন কৰি এই প্ৰশিক্ষণ উদ্বোধন কৰে। অনুষ্ঠানত দিয়া ভাষণত শ্ৰীদৈমাৰীয়ে কয় যে এয়া বড়ো যুৱকসকলৰ বাবে দেশমাতৃক সেৱা কৰাৰ এটা উত্তম উপায়। উল্লেখযোগ্য যে আজিৰে পৰা এসপ্তাহৰ বাবে 70জন যুৱকক লিখিত পৰীক্ষা আৰু সাক্ষাৎকাৰৰ বাবে প্ৰশিক্ষণ দিয়া হ'ব। অনুষ্ঠানত এছ এছ বিৰ ৰঙিয়া ছেক্টৰৰ মুখ্য কাৰ্যালয়ৰ উপ মহানিৰ্দেশক জগদীপ পাল সিংহসহ অন্যান্য শীৰ্ষ বিষয়াসকল উপস্থিত থাকে। নগাঁও জিলাৰ জুৰিয়াৰ গদাইমাৰী গাঁওখন বৰ্তমান মীন পালনেৰে স্বাৱলম্বী হৈ আন বহুতৰ বাবে প্ৰেৰণাস্বৰূপ হৈ উঠা পৰিলক্ষিত হৈছে। এই গাঁওখনৰ খেতিৰ ঠাইত ডাঙৰ ডাঙৰ পুখুৰী আছে আৰু গাঁওখনৰ প্ৰায় প্ৰতিটো পৰিয়ালে ঘৰৰ ভেটি মাটিৰ বাহিৰে বাকী সকলোখিনি মাটিৰ মীন পালনৰ বাবে উপযোগী কৰি তুলিছে। উল্লেখযোগ্য যে গাঁওখনৰ শিক্ষিত যুৱকসকলে মীন পালনেৰে স্বনিৰ্ভৰশীল হৈ নিদৰ্শন দাঙি ধৰিছে। কেন্দ্ৰীয় স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ে কৈছে যে ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলসমূহৰ হাতত এতিয়াও কোভিড প্ৰতিষেধকৰ 1,15,00,000ৰো অধিক পালি মজুত আছে। মন্ত্ৰালয়ে কৈছে যে কেন্দ্ৰীয় চৰকাৰে বৰ্তমানলৈকে ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলসমূহক 31,51,00,000ৰো অধিক পালি যোগান ধৰিছে। মন্ত্ৰালয়ে লগতে অহা 3 দিনৰ ভিতৰত ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলসমূহক আৰু 20,48,000ৰো অধিক পালি প্ৰতিষেধক যোগান ধৰাৰ আশ্বাস দিছে। দেশত যোৱা 24 ঘণ্টাত কোভিড প্ৰতিষেধকৰ 64,25,000ৰো অধিক পালি প্ৰদান কৰা হৈছে। ইয়াকে লৈ দেশজোৰা প্ৰতিষেধক প্ৰদান অভিযানৰ অধীনত বৰ্তমানলৈকে 32,17,00,000ৰো অধিক পালি প্ৰদান কৰা হৈছে। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ তথ্য অনুসৰি দেশত চিকিৎসাধীন কোভিড ৰোগীৰ সংখ্যা ক্ৰমাৎ হ্ৰাস পাইছে আৰু সম্প্ৰতি মুঠ আক্ৰান্তৰ 1.94% অৰ্থাৎ প্ৰায় 5,86,000 কোভিড ৰোগী আছে। যোৱা 24 ঘণ্টাত 50,040জনৰো অধিক লোক নতুনকৈ কোভিড 19ত আক্ৰান্ত হোৱাৰ বিপৰীতে এই সময়ছোৱাত 57,944জন কোভিড ৰোগী সুস্থ হৈ উঠে। ইয়াকে লৈ দেশত বৰ্তমানলৈকে সুস্থ হৈ উঠা লোকৰ সংখ্যা 2,92,51,000ৰো অধিক হৈছেগৈ। ফলস্বৰূপে আৰোগ্যৰ হাৰ 96.75% বৃদ্ধি পাইছে। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা পুনৰ এবাৰ পঢ়ি দিছো। দেশৰ প্ৰতিগৰাকী লোকক প্ৰতিষেধকৰ সুৰক্ষা প্ৰদান কৰাৰ প্ৰচেষ্টা অব্যাহত আছে বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আকাশবাণীৰ মন কী বাতত প্ৰকাশ। দেশৰ 75সংখ্যক স্বাধীনতা দিৱসত সকলো ভাৰতীয়ৰ মূল মন্ত্ৰ ভাৰত প্ৰথম হোৱা উচিত বুলি প্ৰধানমন্ত্ৰীৰ মত প্ৰকাশ। ৰাজ্যত কোভিডত আক্ৰান্ত হৈ স্বামী হেৰুওৱা মহিলাসকলক 2,50,000 টকাকৈ এককালীন সাহায্য হিচাপে প্ৰদান কৰা হ'ব বুলি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰকাশ। কোভিড সংক্ৰান্তীয় সংশোধিত নিৰ্দেশনা অনুসৰি কাইলৈৰ পৰা কামৰূপ মহানগৰ জিলাত সান্ধ্য আইনৰ সময় বিয়লি 5 বজালৈ বৃদ্ধি, 4 বজালৈকে দোকান পোহাৰ খোলা ৰখাৰ অনুমতি প্ৰদান আৰু ৰাজ্যিক বিজেপিৰ নৱনিযুক্ত সভাপতি ভৱেশ কলিতাৰ পৰহিলৈ কাৰ্যভাৰ গ্ৰহণৰ সম্ভাৱনা।